গহপুৰ সোণাৰী পৰিয়াৰ ৰাজু লহকৰ তেওঁ শৰীৰৰ উচ্চতা তেনেই কম প্ৰায় আঢ়ৈ ফুট উচ্চতা আৰু এটা সময়ত এই ৰাজু লহকৰে অসমৰ বিভিন্ন প্ৰান্তত চাৰ্কাছত অংশগ্ৰহণ কৰি দৰ্শকৰ মন মোহিবলৈ সক্ষম হৈছিল তাৰ সমান্তৰালকৈ ভ্ৰাম্যমান জগতত তেওঁ অভিনয় কৰি দৰ্শকক হাঁহিৰ খোৰাক যোগাইছিল সেই ৰাজু লহকৰ এতিয়া কেনে অৱস্থাত আছে সকলোৰে এটা চিনাকী মুখ এটা চিনাকী নাম কিন্তু ৰাজু লহকৰ প্ৰায় কেইবাবছৰো ধৰি তেওঁ শাৰীৰিকভাৱে যথেষ্ট অসুস্থতাত ভুগি থাকিবলগীয়া হৈছে এটা সময় ৰাইজক হোৱাইছিল কিন্তু এতিয়া তেওঁ আচলতে নিজেই শয্যাগতৰ দৰে বুলি ক'লেও ভুল কোৱা নহ'ব অতি সেই দৰিদ্ৰ পৰিয়ালৰ এগৰাকী যুৱক শৰীৰৰ উচ্চতা তেনেই কম মোৰ সতীৰ্থই দেখাব এইগৰাকী হৈছে ৰাজু লহকৰ এটা সময়ত অসমৰ ভ্ৰাম্যমান জগতৰ বিভিন্ন থিয়েটাৰসমূহত তেওঁ অভিনয় কৰি ৰাইজক আমোদ দিছিল চাৰ্কাছত অংশগ্ৰহণ কৰি দৰ্শকক আপ্লুত কৰিছিল এই ৰাজু লহকৰ আমাৰ সৈতে আছে আপোনাৰ ওচৰলৈ আহিছোঁ তেওঁ শাৰীৰিকভাৱে যথেষ্ট তেওঁ দুৰ্বল হৈ পৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ এটা সময়ত আপুনি অভিনয় কৰিছিল ছাৰ কাছত আছিল কি ক'ব এটা সময়ত অভিনয় কৰিছিলোঁ আপোনাৰ অভিনয় কৰি থাইকে থো আছিলোঁ কোন থিয়েটাৰত অভিনয় পাৰ্টিত আছিল আপুনি ভাইমাহমানত আমাৰ এখন নতুনকৈ শতাব্দী থিয়েটাৰ এখন খুলিছিলে সেইখন থিয়েটাৰত কৰিছিলোঁ বিভিন্ন থিয়েটাৰটো কৰিছিলোঁ মই কৌতুক অভিনেতা কৰি আমাৰ ৰাইজক আমোদ হঁহুৱাই আৰু উৎসাহিত কৰিছিলোঁ দৰ্শকে ভাল পাইছিলে চাই গছো আছিলোঁ আৰু মই মংগলদৈ গুৱাহাটীৰ পৰা লখিমপুৰ আগলৈকে মই বিভিন্ন ৰাইজক আমোদ দিবলৈ মই সঁহাৰি জনাইছিলোঁ ৰাইজে চাই মোক উপভোগ কৰি বিভিন্ন মতামত দিছিলে আৰু ৰাইজে মোক হাঁহি হাঁহি ফূৰ্তিৰে মোক উপকৃত কৰিছিলে মই সেইকাৰণে মই খুব ভাল পাইছিলোঁ এতিয়া কেনেকুৱা আপোনাৰ শাৰীৰিক অৱস্থা কেনেকুৱা এতিয়া শাৰীৰিক অৱস্থা মানে যথেষ্ট অলপ অৱনীত ঘটিছে অলপ অসুস্থ টাইপ মানে অসুস্থ হোৱাৰ নিচিনা মোৰ ঘটিলে গৈ আছে এতিয়া অকণমান শাৰীৰিক মানে বিভিন্ন বেমাৰ আজাৰ ৰোগৰ পৰা মই অকণমান অসুস্থ হ'বলগীয়া হৈছে চিকিৎসাৰ ক্ষেত্ৰত কেনেদৰে চিকিৎসা কেনেদৰে আগবঢ়াই চিকিৎসা কৰি আছোঁ বৰ্তমান তথাপি ইমান ফলাফলটো পোৱা নাই তথাপি চিকিৎসা মানে যথেষ্টখিনি যত্ন কৰি চিকিৎসা কৰি আছোঁ সেই ব্যয়খিনি কেনেদৰে বহন কৰিছে যিহেতু চিকিৎসা বুলি ক'লে যথেষ্ট টকা পইচা খৰচ হয় ব্যয়খিনি মানে যিখিনি মাহঁতে যথেষ্ট খৰচ কৰে তাৰপিছত আৰু মোৰ যিখিনি গোটেই আছিলে সেইখিনি খৰচ হৈ গ'ল যিহেতু আপোনালোক দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এটি পৰিয়াল চৰকাৰৰ কোনো লোকে আপোনালোকক সহায় কৰা নাই নেকি চৰকাৰৰ পৰা সহায় পোৱা নাই আজিলৈকে একো মানে মোৰ বিকলংক এখন আয়ুদিন কাৰ্ড আছে সেইখন আয়ুদিন কাৰ্ড মই লৈ বিভিন্ন পূৰা আঁচনি পূৰা আছে যদি পুৰা নাই তথাপিতো মই পাম বুলি আশা ভাবি আছোঁ আৰু মই দুহেজাৰ বাইছ চনত গহপুৰ হাইঙৰ ক্ৰীড়া ক্ৰীড়া প্ৰেমী ক্ৰীড়া ক্ৰীড়া খেলত খেলত মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছিলোঁ দুহেজাৰ বাইছ চনৰ বিছ ছেপ্টেম্বৰ দিনাখন তেখেতে মোক কথাও পাতিছিলে হাঁহি সমি কৰি কথা পাতি তেওঁ মোক তেওঁক প্ৰিয় সদায় মোক নম্বৰ লিখালে আৰু তেওঁ মোক আশ্বাস দিলে কিবা দিম বুলি মানে যিকোনো সহায় কৰিম বুলি তেওঁ আশ্বাস দি আজিলৈকে মই একো ফলাফল নাপালোঁ সেইটো কাৰণে মই আৰু কি ক'ম আৰু একো ক'বলৈ মই বাধ্যতা মানে একো মাতেই নোলোৱা হ'ল নিশ্চয় এইগৰাকী হৈছে ৰাজু লহকৰ এটা সময়ত যথেষ্ট এগৰাকী আনন্দ কৰি থকা যুৱক আছিল থিয়েটাৰত তেওঁ অভিনয় কৰিছিল তাৰ সমান্তৰালকৈ চাৰ কাছত তেওঁ বিভিন্ন দৰ্শকৰ মন মোহিবলৈ সক্ষম হৈছিল কিন্তু শেহতীয়াকৈ তেওঁ সমস্যাৰে ভাৰাক্ৰান্ত হৈ পৰিছে কিয়নো এতিয়া শাৰীৰিকভাৱে যথেষ্ট তেওঁ দুৰ্বল আৰু বিশেষভাৱে সক্ষমৰ যি পৰিচয় পত্ৰ সেয়াও তেওঁৰ হাতত আছে কিন্তু কামত অহা নাই কোনো ধৰণৰ চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই এইগৰাকী ৰাজু লহ কৰক কিয়নো তেওঁ বাৰ জনাইছে যে মুখ্যমন্ত্ৰীগৰাকীক তেওঁ সাক্ষাৎ কৰিছিলে গহপুৰৰ ঘাঁহি গাঁৱত আহোঁতে তাৰপাছত তেওঁক আশ্বাস দিছিলে প্ৰতিশ্ৰুতি দিছিলে তেওঁক তেওঁক সৰ্বোত্ত প্ৰকাৰে তেওঁক সহায় আগবঢ়াব কিন্তু সেয়াও চাগে মন্ত্ৰীগৰাকীয়ে পাহৰিলে যাৰ ফলত এতিয়া অসহায় আৰু নিৰূপায় হৈ তেওঁ সময় পাৰ কৰিবলগীয়া হৈছিলে এটা সময়ত তেওঁক ৰাইজক হমুৱাইছিলে এতিয়া কিন্তু তেওঁ কান্দিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে কাৰণ তেওঁ এতিয়া সমস্যাৰে ভাৰাক্ৰান্ত শৰীৰ অসুস্থতা কি কৰিব কি নকৰিব মাতৃগৰাকীৰ লগত তেওঁ এতিয়া সমস্যাৰে কিন্তু যুঁজি যুঁজি জীয়াই থাকিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে এইগৰাকী ৰাজুলহকৰ যিটো সময়ত ৰাইজক হোমাইছিল সেই ৰাজুলহকৰে বাৰু এতিয়া আজিৰ দিনত চৰকাৰৰ পৰা কিবা সহায় পাবনে সি এতিয়া ডাঙৰ প্ৰশ্ন হৈ পৰিছে